বেহারবাড়িয়া আউটপোস্ট সহযোগ করেছে। ভিউয়ার্স ওয়াও ফর উইমেন অফ উইজডম। ক্যাপ্টেন টিএমটি খরর শক্তি। Circus is a more than popular dancing dancing and playing a play on song. Circus is a special part a another man who is called Joker. He's chota mota man and they're laughing every man and short skirt girls are dancing. Correct. Thank man. Dancing. It's a man colorful. গম নাপাওঁ। সুধিছেনে নাই? ছাৰ সুধিছে নেকি? ছাৰে কিয় ক'ব? আপোনাক সুধিছো মই। অঁ দিম। কি দিব? উত্তৰটো দিম। দিয়ক ছাৰ। মই ছাৰক সোধা নাই, আপোনাক সুধিছো, আপুনি দিয়ক। নাই। ইমান দিনে ঘোঁৰাৰ ঘাঁহ কাটি আছিলে নেকি? আৰে কলৈ যায়? ঘাঁহ কাটি সুধি আহোঁ। পাগল হৈ যাম। আপুনি ইমান বছৰে মানে কেনেকৈ সুস্থ হৈ আছেতো? আজি এই ফাইলকেইটা মই লৈ যাম, ভালদৰে পঢ়ি চাওঁ ঘৰত। হ'ব মেডাম। বাইদেউ, আপুনি এই কাগজকেইখন বোলে আনিবলৈ পাহৰি গৈছিলে, ড্ৰাইভাৰজনে দি গৈছে। অঁ বাৰু, বাহিৰত কিহৰ কেছ চলি আছে? সেইটো কিবা মতা মাইকী লাফৰা। তুমি এইমাত্ৰ কি ক'লা? মতা মাইকী লাফৰা কেছ? খাৰঘৰীয়া, এটা কাম কৰক, এখেতক এক মাহৰ আৰ্ণ লিভ দি দিয়ক, ভালকৈ স্কুলত এডমিশ্যন লওক, ভালকৈ শব্দবোৰ শিকি আহক, তাৰ পাছত আকৌ চাকৰি জইন কৰক। অ' বাইদেউ, অ' বাইদেউ, তেনেকুৱা নকৰোঁ প্লিজ, মই ভয় ধৰিছোঁ। নকৰোঁ, মই আজিৰ পৰা নকৰোঁ তেনেকুৱা। বাইদেউ হ'ব, বাইদেউ হ'ব হ'ব। কি হ'ল হ? থানাত নাথাকিব।
তুইও বেয়া ব্যবহার করিবা জানা এই বেয়া ব্যবহার মাঝতে তো মই জন্ম এপিনে বেয়া ব্যবহার এপিনে বেয়া ব্যবহার মাঝত মই ও ও কেকেদা কিও মাতিছে শুনকছুন বেয়া ব্যবহার করিবি তাহলে কো না আজি খোপা লাগিব কেকেদা ভালো আছে ব্যবহারটা ভালো আছে না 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 আজি মই খুব ভালো আছে ও দা মানে খারগুড়িয়া ম্যাডাম আপনি বিয়া বাৰু কেতিয়া পাতিব ওছেস জুই লাগি গল মানে এবোৰ কল হেকাৰি সল হেকাৰি মুৰ আগত মাৰি নাথাকিব দেই মোৰ ঘিন লাগে ধরা পড়ছে তো লাজ পাইছে মতা মানুহ নিছে কি নাথাকে কিয় কে এবার ভাজ বুঝ দি আছে এটা মই এক্সট্রাকে পুরুষত্ব সার্টিফিকেট দিব লাগিব কেসটো খুদিলে হয় রশ্মি রশ্মি কি রশ্মি মানুহ গৰাকী নাম রশ্মি ডাঙৰ কে যে ফুট এটা লৈ আছে ম্যাডাম কথা এটা কওঁ কওক থ্যাংক ইউ মানে ম্যাম মহিলা সকল স্পেশালি নববিবাহিতা সকলৰ মই দুটা বস্তু দেখিলে ফিদ্দা হৈ যাওঁ কি নাম্বার ওয়ান কিছুমান মহিলা যে মেম ডাঙরকে যে সেন্দুর যে ফুট লয় যে আর নাম্বার টু মহিলা সকলে গা ধুই আহি যে চুলিখিনি যে গামোছাটি মেরিয়ায় থই দিয়ে উফ কিন্তু এই দুটা পয়েন্টের লগত সেই কেসটো কি সম্বন্ধ আছে না এই সব মানুহক আপনি রাখে কিয় হে অতিষ্ঠ হৈ গৈছো মই পাগল কৰি দিব দে স্যার ইগো হার্ট করে কথা কলে কিন্তু মন বহুত দুঃখ লাগে মানে চুপ ঘরত মনির কারণে মাত মাতিব নোৱাৰো থানাত আহি মেডামর কারণে মাত মাতিব নোৱাৰো কিহৰ এই রাজত্ব এবোৰ লাও সদায় পাতৰ তলত থাকিব লাগে হাইডি মই কিন্তু সেতু জাতৰ লাও নহয় দেই এই কারণে তো মার্কেটত দাম বেছি আহা যোৱাটো বাদ দিয়ক জোঁৱায়েকক ৱালিং দি দিয়ক ইহৰ কাৰণে মোৰ লগত জেং কৰিছে এনেকে হলে নিজে মৰিছে জোঁৱায়েক মাৰিব কোনে হেই নিজৰ পইচাই নিজে খাইছে এইখন হাতে মাৰি পেলাইছে পদ্ম মাটি মাটি দম দিছ যে জোঁৱায়েক মাৰিবৰ কাৰণে ইমান সাহ হ'ল তোৰ মোৰ জোঁৱায়েকক যদি মাৰিব নোৱাৰিছো জোঁৱায়েকৰ ৰিলেশ্যনৰ মানুহ এটা হলেও মাৰিছো মই ঘাঁহ পাতা চাগে মাৰিম চাগে আৰু ৰিলেশ্যনৰ মানুহ কোন আছে আৰু চাব অ আহক নিজে লৈছে নে আনে দিছে মই বেলেগে দিয়ালৈ ৰৈ থকা মানুহ নে যি জাউৰিয়া জাউৰিয়া হাত চাপৰি পৰি মই ধৰিয়া ল'লো হব বাইদেউ নাম কি আপোনাৰ রশ্মি বৰুৱা আৰু আপোনাৰ মোৰ নাম ৰক্তিম হৈকিয়া কিহৰ কাৰণে আহিবলগীয়া হ'ল লোনৰ কাৰণে বাকলি থানাই হবলা লোন দিয়ে বেংকেহে দিয়ে মোক লোন নালাগে বাইদেউ আমাৰ এটা গোট আছে আমি গোটটোৰ পৰা লোন দিওঁ এ আমাক লোন নালাগেতো কাকো বাইলুং তুমি মনে মনে থাকাচোন কওক কথাখিনি কওক বাইদেউ ই আমাৰ গোটৰ পৰা লোন লৈছিল 30,000 টকা আজি এবছৰ ধৰি না সুত দিছে না মূল এতিয়ালৈকে সুতে মূলে 2,00,000 মান হৈছেগৈ বাইদেউ বাকী যায় কেছ আনিছে কিবা ৰিটাৰ্ণ কিবা হয় বাইদেউ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী মেম্বাৰ সকলোৰে চহী আনিছোঁ লওক চেণ্ডেলযোৰ লেতেৰা হৈ আছে চাফা কৰি আহক যাওক কোনোবা পেচেণ্ট আছে নেকি মেডাম যি কৰিবলৈ দিছোঁ সেইটো কৰকগৈ যাওক বলক কথাখিনি মোক ডিটেইলছত কওক
ও বাসনা মানুহবিলাক কিবা আজি উল্টা উল্টাকে আহিছে গাঁও মুখনে দেখিছো এ মানুহবিলাক উল্টাকে নাই যোৱা অ আমিহে দেখো উল্টাকে আছো আমি দুটা উল্টা হৈ আছো অ উনাই দিয়ক অ এতিয়াহে যা এতিয়াহে মুখবিলাক দেখিছো এতিয়া আহিব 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 মানে ক'ত আছে কি তই দেখিছিলি আহিব আহিব এতিয়া আহিব অ বিশ্বাস কৰক মেম কাৰেঙৰ লিগিৰিখন মোৰ জীৱনৰ শ্ৰেষ্ঠ অভিনয় লৈছে মই বেলেগে দিয়ালৈ ৰৈ থকা মানুহ নে যি জাউৰীয়া জাউৰীয়া হাত চাপৰি পৰি মই ধৰিয়া ললো আৰু মই কাৰেঙৰ লিগিৰি লেটেষ্ট ডাইলগ এটা শুনাই আছো ৰ'ব দেই খং নকৰিব ৰ'ব অঁ অঁ কোৱাৰ মোক হিংসা কৰিছে আপোনাৰ বিয়া হোৱা কিমান বছৰ হ'ল চাৰি বছৰ আৰু ল'ৰা ছোৱালী এতিয়ালৈকে ভবাই নাই বাইদেউ ভাবা বুজিছা ভাবা ল'ৰা ছোৱালী চৰা ছোৱালী হ'লেহে সংসাৰখন সুন্দৰ হয় মোৰ ল'ৰা এটা আছে তাৰ এতিয়া 19 মাহ হৈছে এই 20 মাহত সোমাবই আৰু বাইদেউ কেছটো মোৰ কেছটো চিজাৰেনে হৈছে আজিকালি আৰু নৰ্মেল ডেলিভাৰী ক'ত কৰে আৰু নকৰে নহয় মোৰ কেছটো তোমাৰ কেছটো চিজাৰেনে হ'ব ক'ত নৰ্মেল ডেলিভাৰী কৰিব আজিকালি ডক্টৰে আজিকালি পইচাৰ কথা ভাবেতো মই থানালৈ অহা কেছটো কথা কৈছো বাইদেউ কোৱা কোৱাচোন কোৱা কি হ'ল কোৱা মেডাম অঁ ডাইলগ মনত পৰিল শুনিব কিয় শুনি ভাল পাব ইমোশ্যনেল ডাইলগ কাম নাই আৰু নহয় আপোনাকে কৈছো কওক কিহৰ এক্টিং হিৰো ঘৰত আইনা আছে মেম এখেত যদি হিৰো হয় হিৰোইন দেখোন 4 জনীমান লাগিব 4টা এংগুলত থ'ব লাগিব কোনফালে চাই ধৰিব আজি এবছৰ ধৰি ৰৈ আছো ছাৰ বিচাৰি গলে মানুহটো পলায় আজি ৰাতিপুৱাই 4টা বজাতে 12টাতে বহি আছো সেইবুলি থানালৈ আনিব লাগে নে
পয়সা মারি পলাই ফুড়লে তো থানালে আহবই লাগবে। এখেতে মোক বিচারি ঘুরি ফুড়িছে আর ময়ো এজনক বিচারি ঘুরি ফুড়িছো। এখেতে পয়সা দিলে মই এখেতক দিব পারিম। এখেতজন কোননো? ম্যাডাম কোবালে গৈছিলে? বাথরুমলে গৈছিল। আই রবাসুন এটু রাসুন। থ্যাংক ইউ ম্যাডাম, মই একানে আপোনাক ভাল লাগে। তাকে হে তোমা পকেটে থবলে দিয়া নাই। হেৰি কৰিবা, দোকানৰ পৰা এটা অদুনিলা পেকেট লৈ আহিবা, বাথরুমডাল গুনহাই যায়, থব লাগে। এটু সাকছুন। ওয়া লুকুইবা, এটু মই খাবলে দিয়া না সাবলে দিছো। কি সাম এ 2.0 বটলটো দাম 82 টকা নিজৰ বুলি কম্পেটে কিমান লাভ কৰিছে সব গৰমৰ দিন কেটা। চৌহাত চৌহাত মানে ম্যাডাম হেৰি, মই বা কোল্ড ড্ৰিংকছৰ ব্যৱসায় এটাহে কৰোঁ বুলি ভাবিছোঁ গৰমৰ দিন কেটা। কি হয়, অলপ টকা লোনত ল'ম আৰু অলপ হেল্প কৰিব আপুনি নিজৰ বুলি। মই কি হেল্প কৰিম তোমাক? আপুনি 500,000 টকা দি দিব। কি হয়, কিন্তু 500,000 টকা মই ক'ত পাম কোৱাচোন? 500,000 টকা আপোনালোকৰ নিচিনা পুলিচ অফিচাৰ কাৰণে হাতৰ মণি ম্যাডাম। হে মোৰ কি পইচাৰ মেচিন আছে নেকি? নোৱাৰো মই। ও ম্যাডাম আপুনি নিৰাশ নকৰিব মোক, মই নতুনকৈ কিবা এটা ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছোঁ। প্লিজ ম্যাডাম উঠা উঠা না উঠা। চোৱা মই তোমাক কোল্ড ড্ৰিংকৰ খালী বটল কেইটামান দিয়াৰ বাহিৰে আৰু একো হেল্প কৰিব নোৱাৰো। দুনিয়া খাবলৈ নোপোৱা ভিকো পুলিচৰ পৰা আহি থোপ খাইছে এই বেহাৰবাৰীত। আপুনি তাৰমানে আত্মসহায়ক গোটৰ পৰা পইচা ধাৰ লৈ লৈ প্ৰডিউচাৰক দিছিলে পইচা চিনেমা কৰিবলৈ? হয়। হেৰি মোলৈ চাই কওক। আপোনাৰ ফালে চাই আছো। বাৰু কওকচোন কথাখিনি। মানে মোক তেখেতে এক্টিং কৰিবলৈ কৈছিলে, তাৰ বিনিময়ত 3000 টকা বিচাৰিছিল। কিহৰ এক্টিং? মানে হেৰি এবাৰ মোৰ ফালে চালে হ'ল। আপোনাকে কৈছো। কওক কিহৰ এক্টিং? হিৰো ঘৰত আইনা আছে। ম্যাম এখেত যদি হিরো হয় হিরোইন দেখুন চারিজনীমান লাগিব, চারিটা এঙ্গুলত থব লাগিব, কোনফালে চাই ধরিব। আপোনাৰ পয়সা লৈ মানে প্রডিউসার গায়েব? হয় স্যার। আপুনি তা মানে ফ্রডৰ কবলত পৰিলে? এনেকুৱা আছাম মানুহৰ বাবে এটো বদনাম হয়। পয়সা দিবই নালাগে নহয়, আমি তো কেতিয়াও পয়সা নিদিওঁ, পয়সা দিয়াটো বাদ দিয়ে দিলোঁ। কিমান ভাল ভাল ডাইরেক্টরে অ্যাক্টিংৰ কাৰণে মোক পার ডে 25,000 দি আছে, মোক লড়াব পাৰিছে জানো? হয় নেকি? কওকচোন এজন ডাইরেক্টরের নাম কওক। আছে বহুত কেইজনে আছে, তথাপিও এজন ডাইরেক্টরের নাম কওক। এজনক কৈ দিলে যদি আকৌ বাকি কেইজনে বেয়া পাই যায়। তাকেইতো। হেৰি এনেকুৱা মানুহক কামত ৰাখে কিয় হে আপোনালোকে? আমি কেছটোলে ঘূৰি আহোঁ বাইদেউ। মোক পইচাকেইটা ঘূৰাই লাগে বাইদেউ। পাব, দেউতাৰ লগত কথা পাতিছোঁ, গাঁৱৰ দুবিঘা মাটি বিক্ৰী কৰি অহা মাহত আপোনাৰ পইচাকেইটা মই ফুটে মূলে ঘূৰাই দিম। দেখিছে এনেকুৱা ধৰণৰ ঠগ প্ৰবঞ্চকৰ হাতত পৰি আপোনাৰ কি গতি হৈছে? সংস্কৃতিৰ নামত বহুতে এনেকুৱা প্ৰবঞ্চনা কৰিছে, ৰাস্তাত ধৰি কোবাব লাগে, বহুত ভুল হৈ গ'ল মোৰ। পইচাটো আপুনি দিবই লাগিব, উপায় নাই। আৰু এটা কাম কৰিব, সেই ঠগটোৰ নম্বৰ থানত দি থৈ যাবগৈ, যাতে তাক আমি ধৰি আনি ঠিকছে কোবাব পাৰোঁ। ম্যাডাম এই ঠক প্রবঞ্চকবিলাকক একেবারে খতম করে দিব নোৱাৰিনে? আসলতে এনেকুৱা ধৰণৰ ফ্রডবোৰক ধৰি আনি ঠিক শাস্তি দিব লাগে, যাতে গোটেই জিন্দগি সিহঁতি মনত ৰাখে। সংস্কৃতি নামত এনেকুৱা অপমান আমি কেতিয়াও সহ্য নকৰো। মানে এ বেগতা আহা বেগতা আহা, ফাটেকৰ পৰা পাগল এটা পলাই আহিল, চোৱা আহিছোন। আপুনি চশমা পিন্ধা পাৱাৰ লেছ বুঢ়া শালিকা? মই পাৱাৰ লেছ বুঢ়া শালিকা? আপুনি নিগ্ৰু প্ৰজাতি বুঢ়া শালিকা? এই ইয়াক আজি মাৰি পেলাম। মোহন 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 বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ভি ৱাজ ৱাও ফৰ উইমেন অফ উইজডম কেপ্টেন টিএমটি খৰৰ শক্তি।